নমস্কাৰ, মোৰ চেনেলৰ অন্য এটা ভিডিঅ'লৈ পুনৰ এবাৰ স্বাগতম জনাইছোঁ। আশা কৰোঁ সকলোৰে ভালেই চাগে। আজি মই আপোনালোকলৈ লৈ আহিছোঁ ঔটেঙাৰ এটা মিঠা আচাৰ, আৰু আশা কৰোঁ আপোনালোকে মোৰ ভিডিঅ'টো চাই ভাল পাব। তেনেহ'লে পলম নকৰি আহকচোন, চাওঁ মই কেনেদৰে বনাওঁ ঔটেঙাৰ মিঠা আচাৰ। ঔটেঙাৰ মিঠা আচাৰ বনাবলৈ মই ইয়াতে দুটা ঔটেঙা লৈছোঁ, আৰু এই ঔটেঙাকেইটা মই এতিয়া বাকলিকেইটা ভালদৰে গুচাই ল'ম। আৰু বাকলিকেইটা গুচাবৰ বাবে মই তলত এখন বস্তা পাৰি লৈছোঁ, আৰু কটাৰীৰে কাটি কাটি বাকলিটো গুচাই ল'ব লাগিব। ইয়াৰ বাকলিটো গুচাবলৈ অলপমান টান, তথাপিও ভালদৰে গুচাব লাগিব, নহ'লে মানে হাতত কাটিবলৈ হ'লে বহুত দিগদাৰ আছে, পিছল যিহেতু। আৰু মানে মোৰ হাতৰ সোঁহাতৰ তৰ্জনী আঙুলিটো অলপমান কাটি থোৱা আছিল, সেইবাবে অকণমান বেছি অসুবিধা হৈছিল কাটিবলৈ। আৰু এতিয়া মই বাকলিকেইটা গুচাই লওঁ গোটেইকেইটা। ঔটেঙা বাকলিখিনি গুচাই মই এতিয়া ভালদৰে ধুই লৈছোঁ, আৰু এতিয়া এইখিনি মই সৰু সৰুকৈ টুকুৰা কৰি ল'ম। এতিয়া মই এইখিনি সৰু সৰুকৈ টুকুৰা কৰি ল'ম। এতিয়া কাটি লোৱা ঔটেঙাকেইডোখৰ মই অলপমান খুন্দি লৈছোঁ এটা পটা গুটিৰে। গোটেইখিনি মই এনেদৰে খুন্দি ল'ম। অলপমান খুন্দি ল'লে গুড়টো, যিহেতু মই ইয়াত গুড় দিম, আৰু ইয়াত গুড়টো ভালদৰে সোমাব আৰু ভালদৰে সিজিব, সেইবাবে অলপমান খুন্দি লৈছোঁ। গোটেইখিনি মই এনেদৰে খুন্দি ল'ম। এতিয়া এইখিনি মোৰ গোটেইখিনি খুন্দা হৈ গৈছে, আৰু মই এতিয়া ইয়াতে গুড় লৈছোঁ আধা কেজি, আধা কেজি জোখৰ মই এটা গুড় লৈছোঁ। আৰু এই গুড়খিনি এতিয়া মই অলপমান সৰু সৰুকৈ কাটি ল'ম। এতিয়া মোৰ গোটেইখিনি গুড় কটা হৈ গৈছে, আৰু এটা কেৰাহী গেছত পাতি লৈছোঁ। গুড়খিনি মই অলপমান গলাই ল'ম। আৰু তাতে মই অকণমান পানী দি দিছোঁ যাতে সোনকালে গলে গুড়খিনি। এতিয়া মই গুড়খিনি অলপমান গলি ভাঙি ল'বলৈ দিছোঁ। এতিয়া মোৰ ইয়াতে গোটেইখিনি গুড় গলি গৈছে, আৰু মই এতিয়া ভাঙি থোৱা
ঔটেঙাখিনি ইয়াতে ঢালি দিম। গুড়খিনি যেতিয়া মই ঔটেঙাখিনি ঢালি দিছোঁ আৰু হেতাখনেৰে ভালদৰে লৰাই দিছোঁ। এতিয়া মই ইয়াতে আন্দাজ মতে নিমখ দিছোঁ। নিমখ মই ডাঙৰ চামুচেৰে এচামুচ দিছোঁ আৰু অলপ দিছোঁ। এতিয়া এখিনি মই ভালদৰে মিলাই দিছোঁ। এতিয়া মই এখিনি জুইত ভালদৰে সিজিবৰ বাবে উতল আহক সেইবাবে মই জুইত তুলি থৈছোঁ আৰু উতলি উতলি গুড়খিনি যাতে ঔটেঙাখিনি ভিতৰত সোমাই যায় আৰু সিমান দেৰিলৈকে মই ইয়াতে থ'ম। আৰু ইয়াতে মই অকণমান ৰেড চিলি পাউডাৰ দিছোঁ। চলাবৰ বাবে সেইখিনি মই ভালদৰে লৰাই দিছোঁ। এতিয়া মই আকৌ পুনৰ অকণমান পানী দিছোঁ যাতে ঔটেঙাকেইডোখৰ ডুব যায় আৰু ভালদৰে উতলিবলৈ সুবিধা পায়। আৰু গুড়ে সৈতে ঔটেঙাখিনি আমাৰ এতিয়া জুইত পূৰা উতলিবলৈ আৰম্ভ কৰিছে। এনেদৰে উতলাই থাকিম, শুকাই নোযোৱালৈকে উতলাই থাকিম। আৰু উতলি থাকোঁতে মই তাতে শুকান জলকীয়া কেইডোখৰমান দি দিছোঁ আৰু ভিনেগাৰ অলপ দি দিছোঁ। ডাঙৰ চামুচেৰে এচামুচ মই ভিনেগাৰ দি দিছোঁ আৰু এইখিনি লৰাই দিছোঁ ভালদৰে মিহলি হ'বৰ বাবে। এইখিনি আমাৰ উতলি আছে, লাহে লাহে ডাঠ হ'বলৈ আৰম্ভ কৰিছে আৰু ডাঠ অলপ আৰু অলপ শুকোৱাৰ পিছতে মই এইখিনি গেছটো অফ কৰি দিছোঁ। এতিয়া মই গেছটো অফ কৰি লৈছোঁ আৰু কেৰাহীখনৰ পৰা মই এটা বাটিত ঔটেঙাখিনি কাঢ়ি লৈছোঁ। কেৰাহীখনত বেছি সময় থাকিলে লাগি ধৰিব পাৰে যিহেতু গুড় দিয়া আছে, সেইবাবে এটা বাটিত কাঢ়ি লৈছোঁ আৰু ঠাণ্ডা হ'লে মই এটা বৈয়ামত ভৰাই ৰাখিম। আৰু এয়া চাওক, আমাৰ ঔটেঙা মিঠা আচাৰ ৰেডি হৈ গৈছে। ঔটেঙা মিঠা আচাৰটো খাবলৈও ভাল হয়। আৰু মোৰ ভিডিঅ'টো মই ইমানতে সামৰণি মাৰিছোঁ। নতুন এটা ভিডিঅ' লগ পোৱাৰ আশাৰে আজিলৈ নমস্কাৰ।